everyone, welcome to Career Class. So, আজি আমাৰ daily current affairs video টো আৰম্ভ কৰাৰ আগতে এইখিনিতে এটা important announcement আছিলে। Career Class main specific এটা power pack package লৈ আনিছে যিহেতু APSC prelims already হৈ গল আৰু APSC tentative calendar অনুসৰি mains তেওঁলোকে conduct কৰিব জুন or জুলাই। So, সেই ক্ষেত্ৰত আমি এতিয়াৰ পৰা আমাৰ প্ৰস্তুতি চলাই নিব লাগিব, right? So, আমাৰ Career Class এইখিনি package লৈ আনা হৈছে য'ত main stage series আপোনালোকে avail কৰিব পাৰিব at 7000 য'ত থাকিব 4খনকৈ papers per set 4খনকৈ paper থাকিব, right? আৰু the cherry on the top is that আপোনালোকে within 48 hours গোটে feedback খিনি ল'ব পাৰিব, right? So আপোনালোকে কেনেকৈ test series টো লিখিছে, কিমান attempt কৰিছে আৰু কি enhancementৰ প্ৰয়োজন গোটেইখিনি feedback আপোনালোকে within 48 hours পাব। লগতে mains guidance এটাও লৈ আনা হৈছে। So সম্পূৰ্ণৰূপে আপোনালোকক nurture কৰা হ'ব 2 classes daily থাকিব আৰু 9000 ত আপোনালোকে এটো avail কৰিব পাৰে আৰু এটা combo package লৈ আনা হৈছে য'ত test series আৰু mains guidance আপোনালোকে পাব for 15000, right? আৰু যদি আপোনালোকে ভাবিছে যে মোৰ GS2 বা GS1 এখিনি মোৰ ঠিকে আছে but মই ethics বা international relations এনেকুৱা কিছুমান individual subject ল'ব বিচাৰিছো সেই ক্ষেত্ৰতো আপোনালোকৰ কাৰণে এনেকুৱা সুবিধাজনক কৰি 2500 দি আপোনালোকে ইন্ডিভিজুৱেল সাবজেক্টস খিনি এভেইল কৰিব পাৰিব। লগতে যদি আপোনালোকে ভাবে যে দুটা সাবজেক্ট মই লওঁ তেতিয়াও আপোনালোকে এভেইল কৰিব পাৰিব for 4000, right? So এই গোটেই প্যাকেজ খিনি আপোনালোকৰ যেনেকে ইন্টাৰেষ্ট খিনি এলাইন হয়, right? যেখিনি আপোনাৰ প্ৰয়োজন হয় সেইখিনি এভেইল কৰিবলৈ হলে আমাৰ এই তলত দিয়া নম্বৰটোত আপোনালোকে কল কৰিব পাৰে, right? আৰু কিবা যদি কোৱেৰিও থাকে সম্পূৰ্ণৰূপে আপোনালোকক কোঅপাৰেট কৰা হ'ব, ঠিক আছে? Alright. So আজিৰ আমাৰ টপিক সমূহ আমি আৰম্ভ কৰো। আমাৰ ফাৰ্স্ট টপিকটো লোৱা হৈছে the Assam Tribune পৰা skills hold the key. And this editorial is quite insightful. ইয়াৰ পৰা আমি যথেষ্টখিনি তথ্য লাভ কৰিম with respect to skills কেনেকৈ ইভলভ হৈ আহিছিলে অতীতৰ পৰা আৰু কিয় আমাক স্কিলছৰ প্ৰয়োজন আছে, right? So mains perspective আমি যদি চাও GS paper 3 ত সুধিব পাৰে, right? Directly নুহুদিলো যিহেতু আমাৰ এটা huge demographic dividend আছে, right? আৰু সেই demographic dividend টো productive দিশত channelize কৰিবলৈ আমাক লাগে skills, right? So সেই দিশত আমি বহুতখিনি ইয়াত দিয়া facts বা data সমূহ তাত substantiate কৰিব পাৰিম, alright? লগতে essay টো আমি ইউজ কৰিব পাৰিম কাৰণ ইয়াত যথেষ্টখিনি significant, right? evolution কথা কোৱা হৈছে প্লাস আমি দেখিছো ইয়াত এটা ধুনীয়া মেটাফৰ দিয়া হৈছে সেইখিনিও আমি আমাৰ এছেট ইউজ কৰিব পাৰিম, ঠিক আছে? Alright, first essence of the editorial to বুজো কি কথা ইয়াতো দাঙি ধৰিছে। The essence of the editorial lies in recognizing the importance of skill development in rapidly evolving world, right? So আমাৰ পৃথিৱীখন খুব এডভান্স হৈ গৈ আহিছে। সেই rapidly evolving world খনৰ লগত খাপ খোৱাকে আমাক স্কিলছৰ প্ৰয়োজন, right? আৰু সেই স্কিলছ সমূহ লাভ কৰিবলৈ আমি দেখিছো যথেষ্টখিনি চ্যালেঞ্জেসও আছে আৰু কেনেকৈ সেই চ্যালেঞ্জেস খিনি আমি কাউন্টাৰ কৰিব পাৰো সেই গোটেইখিনি তথ্য এই এডিটোৰিয়েলটো দাঙি ধৰা হৈছে। Alright, so first যেহেতু মই কৈছো খুব ধুনীয়া মেটাফৰ দিয়া হৈছে, so আমি ফাৰ্স্ট আৰম্ভ কৰো with the metaphor. The eagle's journey of self-renewal. খুব ইন্টাৰেষ্টিং এটা ষ্টৰী নহয় একচুয়ালি, এটো ইগলৰ একচুয়াল জাৰ্নিয়ে হয়। সো এইখিনি আমি আমাৰ জীৱনতো ইমবাইব কৰিব পাৰো। ফাৰ্স্ট জানি লওঁ কি হয়। সো ইগল সাধাৰণতে 70 ইয়াৰ্স পৰ্যন্ত জীয়াই থাকে 70 বছৰ বয়সলৈকে কিন্তু at the age of 40 তেওঁলোকৰ যিমানখিনি weapons থাকে weapons as in claws হক বা a strong beak হক এই ঠুট বিলাক আসলতে কিনি বুদা হৈ যায়, right? আৰু তেওঁলোকৰ যেহেতু prey টো ধৰিবলে হলে এইবিলাক sharp claws লাগে খুব strengthৰ প্ৰয়োজন আৰু sharp beak লাগে যেহেতু বুদা হৈ যায় তেওঁলোকে ভালকে hunt কৰিব নোৱাৰে। সো এই ইগলৰ ওচৰত দুটা আসলতে অপচন থাকে। প্ৰথমটো হৈছে either death, right? এনেকে hunt নকৰি ঢুকাই থাকিব লাগিব or to endure pain, right? যেতিয়া হে পেইন খিনি লাভ কৰিব পেইন খিনি কেনেকৈ লাভ কৰিব কি কৰে এই ইগলে এটা জায়গাত আসলে এলুফ হৈ যায়, ৰাইট? সবৰ পৰা আঁতৰি এটা তেওঁলোক সেক্লুড হৈ যায় এটা হুমাই তাত কি কৰে আচৰিত ধৰণে যেহেতু মই কৈছো তেওঁলোকৰ ঠুট বিলাক দুৰ্বল হৈ যায়, ৰাইট? একদম ভুদা হৈ যায়, শাৰ্পনেস নাথাকে। সো সেই ক্ষেত্ৰত তেওঁলোকে কি কৰে পাথৰ হক বা গছৰ বাৰ্কটোৱে হক তাত ঠেকেছে নিজৰ ঠুটটো ভাঙি পেলায়, ৰাইট? আৰু লগতে ক্লজ সমূহও হক বা নিজৰ হে পাখি সমূহ হয় গুটেখিনি এৰাই পেলায়, ৰাইট? আৰু হেতু বহুত এক্সট্ৰিম লেভেল অফ পেইন তেওঁলোকে এন্ডিওৰ কৰে, হয়নে?
সো যেতিয়া তেওঁলোকে নিজৰ ঠোঁটসমূহ তেনেকৈ সেই পাথৰটোৰ ওপৰত ঠেকেচি ভাঙি পেলাই তাৰ অলপ দিনৰ পাছত দেখে যে নতুনকৈ সেইখিনি গ্ৰ' হৈ আহিছে ৰাইট চ' নতুন যিটো ঠোঁট তেওঁলোকে পায় নতুন ক্লছ যিখিনি তেওঁলোকে লাভ কৰে সেইটোৱে লৈ যায় এটা নতুন ষ্ট্ৰেংথ তেওঁলোকক দিয়ে লগতে ইট চিম্বলাইজেছ ৰিবাৰ্থ ৰাইট দেখিছে আকৌ যেন নতুন এটা জনম ল'লে তেওঁলোক তেনেকুৱা হৈ পৰে এটা নতুন ৰিনিউড ষ্ট্ৰেংথ তেওঁলোক পাই যায় ৰাইট চ' দেখিছে sometimes we have to endure those pains right আৰু এইখিনি কথা আমাৰ জীৱনতো আমি ইমবাইব কৰিব পাৰোঁ আমি জীৱনত বহুতখিনি ঘাত প্ৰতিঘাত পাওঁ কিছুমান ফেইলাৰ্ছ আমি পাওঁ ৰাইট ছেটবেকছ পাওঁ তাতে যদি আমি এব্ৰাপ্টলি এক্ট নকৰি অকণমান যদি নিজকে অকণমান সময় দিওঁ ৰাইট গোটেইখিনি এনালাইচিছ কৰোঁ যে ক'ত কি ভুল হৈ গ'ল আৰু হোৱাট নিডছ টু বি ডান ৰাইট নিজৰ কিছুমান মেণ্টেলি হওক বা ফিজিকেলি হওক চব ফালৰ পৰাই যদি আমি আকৌ নিজৰ ষ্ট্ৰেংথবোৰ গোটাইখিনি যদি কামত লগাই দিওঁ চ' আমি এটা নতুন ৰিবাৰ্থ পাম নতুন ৰিনিউড ষ্ট্ৰেংথ আমাৰ মাজত লাভ কৰিম দেখিছে চ' অকল ইগলৰ ক্ষেত্ৰতে নহওক স্কিল ডেভেলপমেণ্টৰ ক্ষেত্ৰতে নহওক সকলো জীৱনতে এনেকুৱা কিছুমান পৰ্যায় আনিব লাগে right so this metaphor is relevant to the modern era where constant adaptation and renewal are crucial দেখিছে চ' যিমান ইমান এডভান্সমেণ্ট হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আহি গৈছে এই ক্ষেত্ৰত যদি আমি ট্ৰেডিশ্যনেল মেথডতে থাকোঁ আমি কেনেকৈ ঢাল খাম ৰাইট চ' যিটো কনষ্টেণ্ট আছে এই পৃথিৱীখনত সেইখন হৈছে সেয়া হৈছে চেঞ্জ ৰাইট চেঞ্জটো সদায় কনষ্টেণ্ট হৈ আছে ইনফেক্ট আমাৰ মানৱ জাতিটো হোমো চেপিন্স আমি কেলৈ থ্ৰাইভ কৰিব পাৰিলোঁ অনলি বিকজ উই গট এডাপ্টেড টু দ্য চেঞ্জ ৰাইট সেইকাৰণে আমি থ্ৰাইভ কৰিব পাৰিলোঁ চ' চেঞ্জ ইজ ভেৰি ইম্পৰ্টেণ্ট ৰাইট চ' এই মেটাফৰটো আপোনালোকে এছেটো ইউজ কৰিব পাৰিব ঠিক আছে চ' লগতে আমি যদি চাওঁ এডাপ্টিং টু চেঞ্জ দ্য ইভলিউশ্যন অফ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন এণ্ড স্কিল ডেভেলপমেণ্ট ৰাইট চ' আমি সেই ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যনৰ লগত লগ লগাই আমি বুজিবলৈ চেষ্টা কৰিম মানুহসকলে কেনেকৈ চেঞ্জ আনিছিলে কেনেকৈ আছোঁ স্কিল ডেভেলপমেণ্টৰ ক্ষেত্ৰতো তেওঁলোকে ইভলভ হৈছিলে ৰাইট চ' যিটো ফাৰ্ষ্ট ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হৈছিলে মষ্টলি 1760ৰ পৰা হৈছিলে হয়নে চ' সেই সময়ছোৱাত কি হৈছিলে যিহেতু ষ্টিম ইঞ্জিনছৰ ইনভেনশ্যন কৰা হৈছে তাৰ ফলত আমি দেখিছোঁ বহুতখিনি টেক্সটাইল মেনুফেকচাৰিং হওক বা মেকানাইজেশ্যন অফ এগ্ৰিকালচাৰ হৈ পৰিলে ৰাইট তাৰ ফলত যিটো ইম্পেক্ট আমি দেখিছোঁ শ্বিফটেড ইকনমিক পাৱাৰ ফ্ৰম দ্য মিডল ইষ্ট এণ্ড এছিয়া টু দ্য ৱেষ্টাৰ্ণ ইউৰোপ এণ্ড নৰ্থ আমেৰিকা ৰাইট সেই সময়ছোৱাত বিফ'ৰ ইনভেনশ্যন অফ ষ্টিম ইঞ্জিন এই যে মিডল ইষ্ট বা এছিয়া এইখিনি কোৱাইট ৱেলডি আছিলে ৰাইট এই এৰিয়াটোত দেখিব বহুতখিনি এগ্ৰিকালচাৰ ইত্যাদি হৈছিলে কটন হৈছিলে কি নাই হোৱা বাট যেতিয়াৰ পৰাই ষ্টিম ইঞ্জিন হ'ল তেতিয়াৰ পৰাই আমি দেখিছোঁ মেনুফেকচাৰিং ক্ষেত্ৰত আমাৰ এনেকুৱা ৱেষ্ট মিডল ইষ্ট হওক বা এছিয়া পাই ৰ মেটেৰিয়েলছ তেওঁলোকে নি তাতে টেক্সটাইল মেনুফেকচাৰিঙত কাপোৰ ইত্যাদি বনাই আকৌ আমাৰ মাৰ্কেটতে দাম কৰিছিলে ৰাইট চ' য'ত যঁতৰ এটা ইউজ কৰি কিনি যে আমি কাপোৰ ইত্যাদি বনাওঁ এদিনত কিমান বনাব পাৰিম ৰাইট এখন বনাব পাৰিম এখনো কেতিয়াবা নোৱাৰে কাৰণ বহুতখিনি ইয়াত কষ্ট লুকাই থাকে বাট যেতিয়া টেক্সটাইল মেনুফেকচাৰিং হ'ল এটা দিনতে হয়তো হাজাৰ তেনেকুৱা কাপোৰ বনাই দিলে দেখিছে চ' তাৰ ফলত বহুতৰ মনত এনেকুৱা প্ৰশ্ন হৈছে এতিয়া কি হ'ব ৰাইট আমাৰ কামবোৰ এৰি গৈছে আমাৰ কামখিনি আঁতৰি গৈছে ৰাইট কিন্তু আমি দেখিছোঁ কিছুমান মাইগ্ৰেশ্যন দেখা পোৱা গ'ল লোকসকলে সেই চেঞ্জটোৰ লগত এডাপ্ট হ'বলৈ যত্ন কৰিলে চ' মাইগ্ৰেশ্যন টু চিটিজ ফৰ ফেক্টৰী এতিয়া ফেক্টৰী চলাবলৈতো লোক লাগিব ৰাইট চ' তেনেকৈ আমি দেখিছোঁ চেঞ্জ আহিলে লগতে ইকনমিক ট্ৰানজিশ্যন হ'ল ফ্ৰম এগ্ৰেৰিয়ান টু ইণ্ডাষ্ট্ৰিয়েল ইকনমিজ ৰাইট তাৰপিছত আমি দেখিছোঁ দ্বিতীয় যিটো ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হ'ল সেইটো পিৰিয়ডটো যদি আমি চাওঁ 19th to 20th চেঞ্চুৰীলৈকে চ' ইয়াৰ যিখিনি কি ফিচাৰ্ছসমূহ আছিলে বহুতখিনি হৈ পৰিছে যেনে ধৰক টেলিগ্ৰাফ হওক টেলিফোন হওক ৰেইল ৰোড নেটৱৰ্কছ হওক গেছ এণ্ড ৱাটাৰ ছাপ্লাই ইলেক্ট্ৰিফিকেশ্যন হৈ পৰিলে চ' ইয়াৰ ফলত আমি দেখিছোঁ গোটেই ইকনমিখন সাংঘাতিক ধৰণে এডভান্স হৈ পৰিলে ৰাইট ইম্পেক্টটো যিটো হ'ল টেকনলজিকেল এডভান্সমেণ্ট হ'ল যথেষ্টখিনি চ' ইম্প্ৰুভ কমিউনিকেশ্যন এণ্ড ট্ৰান্সপৰ্টেশ্যন হ'ল ৰাইট সেই সময়ছোৱাত আপোনালোকে মন কৰিছে চাগে PCO ইত্যাদি আছিলে ৰাইট চ' ফোনত কথা আমাৰ আজিৰ দিনৰ হাতে মোবাইল তেতিয়া তেনেকুৱা নাছিলে ৰাইট চ' তেনেকুৱা নতুনকৈ কিছুমান জব ইভলভ হ'ল তাৰপিছত ইকনমিক গ্ৰ'থ দেখা পোৱা গ'ল এক্সিলাৰেটেড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন তাৰপিছত লিভিং ষ্টেণ্ডাৰ্ডছ দেখা পোৱা গ'ল এনহেন্স পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ছাৰ্ভিচেছ ৰাইট তাৰপিছত আমি দেখিলোঁ থাৰ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যনৰ কথা চ' থাৰ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন লেট 20th চেঞ্চুৰীৰ পৰা আৰম্ভ হ'ল চ' ইয়াত কি হ'ল পাৰ্চনেল কম্পিউটাৰ্ছ ইণ্টাৰনেট আৰু টেলিকমিউনিকেশ্যনৰ আগমন হ'ল
ইয়াৰ ফলত আমি দেখিছোঁ যথেষ্টখিনি আৰু এডভান্স হৈ পৰিলে হয়নে চ' যিসকল দেখিছেনে এগ্ৰেৰিয়ান লোকসকল যি আছিলে তাৰ পৰা ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনলৈ গ'ল ৰাইট চ' তাত কেনেকৈনো সেই মেচিনখিনি চলাব লাগে কি কথা সেইখিনি স্কিল তেওঁলোকে নিজৰ মাজত ডেভেলপ কৰিলে তাৰপিছত আহি গ'ল আকৌ কম্পিউটাৰ্ছ এতিয়া কম্পিউটাৰ্ছসকল কেনেকৈ চলাব কি কৰিব সেই গোটেইখিনি স্কিলছ ল'ব লগা হৈছিলে হয়নে চ' দেখিছে কেনেকৈ আচলতে এইখিনি চেঞ্জ হৈ আহি আছিলে ইভলভ হৈ আহি আছে ৰাইট চ' ইণ্টাৰনেট তেতিয়া যদি আমি চাওঁ ব্ৰাউজ কৰিবলৈ হয়তো বহুত সময় লাগি গৈছিলে হয়নে চ' আজিকালি মানুহৰ হাতত ইমানখিনি সময়ে নাই যে 2 ছেকেণ্ডতে আহিবই লাগিব 2 ছেকেণ্ড লাগি গ'লেও বেছি দেৰি হৈ যায় ৰাইট বাট সেই সময়ছোৱাত বহুত পেচেঞ্চৰ দৰকাৰ হৈছিলে ৰাইট চ' এইখিনি হৈছিলে সেই সময়ছোৱা কি ফিচাৰ্ছ অফ দ্য থাৰ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন ইয়াৰ যিটো ইম্পেক্ট হ'ল ডিজিটেল ৰিভলিউশ্যন লৈ আনিলে চ' ট্ৰান্সফৰ্ম কমিউনিকেশ্যন ৱৰ্ক এণ্ড বিজনেছ তাৰপিছত ইনক্ৰিজ ইণ্টাৰকানেক্টেডনেছ এণ্ড গ্ল'বেল ট্ৰেড যিহেতু এনেকুৱা কম্পিউটাৰ্ছ টেলিকমিউনিকেশ্যনছ ইত্যাদি হ'ল তাৰ ফলত আমি দিছোঁ গ্ল'বেলাইজেশ্যনলৈ ঠেলি নিলে ৰাইট চ' ইনফৰ্মেশ্যন এইজ হৈ পৰিলে শ্বিফ্ট টুৱাৰ্ডছ ইনফৰ্মেশ্যন টেকনলজি এণ্ড ডিজিটেল কমিউনিকেশ্যন চ' IT ইণ্ডাষ্ট্ৰী বহুত বুষ্ট আপ হ'ল ইভেন আমাৰ ভাৰতত যদি চাওঁ চিলিকন ভেলী হ'ল হয়নে ইয়াৰ ৰিলেটেড UPSCটো এটা প্ৰশ্ন সুধিছিলে হয়নে চ' দেখিছে কেনেকৈ চেঞ্জ আহিছে স্কিলছসমূহ কেনেকৈ এব্ৰপ্টলি তেওঁলোকে চেঞ্জ কৰিব লগা হৈছে ৰাইট এডাপ্টিং টু দ্য চেঞ্জ আৰু কেনেকুৱানো যিখিনি ডিমাণ্ড হয় সেইখিনিৰ ওপৰত ঢাল খোৱাকৈ নিজৰ স্কিলছখিনি এনৰিচ কৰা হৈছে তাৰপিছত আজি বৰ্তমান যুগত যদি আমি চাওঁ ফ'ৰ্থ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন চলি আছে চ' ইয়াৰ যদি কি ফিচাৰ্ছসমূহ চাওঁ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ৰাইট চ' এতিয়া AI ইজ দ্য টক অফ দ্য টাউন ৰবটিক্স হওক বায়'টেকনলজি হওক কোৱাণ্টাম কম্পিউটিং ইয়াৰ বিষয়েও APSC যোৱা বছৰ সুধিছিলে ইণ্টাৰনেট অফ থিংছ হওক ইলেক্ট্ৰিক এণ্ড অট'নমাছ ভেহিকল চ' এইখিনি চলাবলৈ হ'লে বা সেই মাৰ্কেটটোত যিমানখিনি আচলতে এমপ্লয়িজ লাগে সেই ক্ষেত্ৰত স্কিলছ লাগিব আমাক ৰাইট চ' যিটো ইম্পেক্ট আমি যদি চাওঁ ৰেপিড ইন'ভেশ্যন হৈ আছে কণ্টিনিউৱাছ ইমাৰ্জেঞ্চ অফ নিউ টেকনলজিজ প্ৰত্যেক বছৰে নতুন নতুন টেকনলজিজ আহি আছে যিখিনি আমি ইমেজিন কৰি আছিলোঁ সেইখিনি দিটকত পৰিণত হৈছে ৰাইট তাৰপিছত ইণ্টাৰকানেক্টেড ছিষ্টেম হৈছে ইণ্টিগ্ৰেশ্যন অফ ফিজিকেল ডিজিটেল এণ্ড বায়'লজিকেল ছিষ্টেম আৰু লাইফ লং লাৰ্ণিঙৰ প্ৰয়োজন হৈছে কনষ্টেণ্ট আপডেটিং অফ স্কিলছ এণ্ড নলেজৰ প্ৰয়োজন হৈ আছে দেখিছে and adaptability at is a necessity for agility in responding to new challenges and opportunities so আমি যিমানখিনি ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যনৰ কথা আজিলৈকে পাতিছোঁ ফ'ৰ্থ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যনলৈকে আমি দেখিছোঁ কেনেকৈ চেঞ্জ হৈ আছে আৰু স্কিলছটো আমাক আমি দেখিছোঁ কিমান বেছি এডাপ্ট কৰিব লগা হৈছে দেখিছে চ' এই ক্ষেত্ৰত there is a huge significance of skills right স্কিলছৰ লগতে আমি যদি এডুকেশ্যনৰ ক্ষেত্ৰতো কওঁ ৰাইট চ' এডুকেশ্যন আগতে কি হৈছিলে যি মানুহৰ নোশ্যন এনেকুৱা আছে তেখেত গ্ৰেজুৱেট হয় গ্ৰেজুৱেট মানে বহুত ডাঙৰ কথা ৰাইট এটা সমাজত ডাঙৰ ষ্টেটাছ এটা লাভ কৰিছিলে আৰু লগতে এবাণ্ডেণ্ট অফ জব পাইছিলে তেওঁ গভৰ্ণমেণ্ট জব ইভেন মানুহক টানি লৈ গৈছিলে চাকৰি কৰিবলৈ ইমানেই বেছি আচলতে নাটনি আছিলে সেই সময়ছোৱাত গ্ৰেজুৱেটৰ যিটো ষ্টেটাছ আছিলে যথেষ্টখিনি ডাঙৰ আছিলে ৰাইট কিন্তু আজিৰ দিনত যদি চাওঁ অকল হেভিং আ গ্ৰেজুৱেশ্যন ইজ নট ইনাফ ৰাইট ইমান বেছি কম্পিটেঞ্চ বাঢ়ি গৈছে ইমান বেছি স্কিলৰ প্ৰয়োজন হৈ গৈছে তাৰ ফলত আমি দেখিছোঁ কোৱালিফিকেশ্যন এলোন ইজ ইনচাফিচিয়েণ্ট কম্পিটেঞ্চ এপ্লাইং নলেজ এণ্ড স্কিলছ ইফেক্টিভলি ইজ নাও ক্ৰুচিয়েল দেখিছে আৰু আমাৰ ভাৰতত দেখিছোঁ কিমান বেছি আনএমপ্লয়মেণ্ট আছে হয়নে গ্ৰেজুৱেট হৈ আছে তথাপিও তেওঁলোকৰ নিজৰ লেভেলৰ একো চাকৰি পোৱা নাই ৰাইট চ' এনেকুৱা ধৰণৰ ঢেৰ প্ৰশ্ন আহি গৈছে চ' ইয়াত কোৱা হৈছে যে স্কিলছ কিমান ইম্পৰ্টেণ্ট হয় ৰাইট এতিয়া বাৰে যে আমি স্কিল কৈ আছোঁ স্কিলৰ যদি ডেফিনেশ্যনটো মই আপোনালোকক দিওঁ চ' স্কিলছ এণ্টেইল দ্য এপ্লিকেশ্যন অফ নলেজ এণ্ড ন' হাউ টু একম্প্লিছ টাস্ক এণ্ড এড্ৰেছ চেলেঞ্জেছ ৰাইট চ' এয়াই হৈছে স্কিল আৰু দেয়াৰ বেচিকেলি 3 টাইপছ অফ স্কিল প্ৰথমটো হৈছে ছফ্ট স্কিল কোনখিনি পৰিব যোনখিনি ছ'চিঅ' ইম'চনেল এবিলিটিজ লাইক কমিউনিকেশ্যন টাইম মেনেজমেণ্ট লিডাৰশ্বিপ এণ্ড টিমৱৰ্ক এই সকলোবোৰ ভাৰ্চুজ ক'ত আহিব ছফ্ট স্কিলৰ অন্তৰ্গতত পৰিব ৰাইট দ্বিতীয়তে হাৰ্ড স্কিল আছে হাৰ্ড স্কিল হৈছে অবজেক্টিভ এণ্ড কোৱান্টিফায়েবল স্কিল ছাচ এছ ৰাইটিং কোডিং অৰ কম্পিউটাৰ প্ৰগ্ৰেমিং ৰাইট এই গোটেইসমূহ আহিব হাৰ্ড স্কিলৰ অন্তৰ্গতত আৰু এটা থাকে কগনিটিভ স্কিলছ ৰাইট দিছ ইজ ভেৰি ডাইনামিক ইন নেচাৰ চ' ইয়াত কি হয় দ্য এবিলিটি টু আণ্ডাৰষ্টেণ্ড কমপ্লেক্স আইডিয়াছ এডাপ্ট এণ্ড লাৰ্ণ ফ্ৰম এক্সপিৰিয়েঞ্চ ইনক্লুডিং প্ৰব্লেম ছলভিং এণ্ড ইনফৰ্মেশ্যন প্ৰচেছিং ঠিক আছে চ' দিছ ইজ কগনিটিভ স্কিল ৰাইট চ' যদি এনেকুৱা স্কিল ৰিলেটেড কিবা প্ৰশ্ন সোধে এইখিনি কথা ক'ব পাৰিব আৰু লগতে স্কিলছ এনেকুৱা নহয় যে অকল
ইনহাৰেণ্টে হয় চ' দেয়াৰ আৰ চাম ইনহাৰেণ্ট এজ ৱেল এজ একুৱাৰ্ড স্কিলছ এতিয়া হয়তো কোনোবা গান গাব পাৰে ৰাইট চ' কোনোবা খুব ধুনীয়া লিখিব পাৰে চ' সেইখিনি ইনহাৰেণ্টো হ'ব পাৰে লগতে সেইখিনি যদি তেওঁলোকে প্ৰেক্টিচ কৰে বা নতুনকৈ এটা হবি বা পেশ্যন এটা জাগ্ৰত হৈছে ৰিগাৰ্ডিং ডেট স্কিল তেতিয়াও মানুহে প্ৰেক্টিচ কৰি কৰি নিজৰ মাজত কাল্টিভেট কৰিব পাৰে ৰাইট চ' চাম স্কিলছ আৰ ইনেট হুৱাইল আদাৰ্ছ আৰ ডেভেলপ এণ্ড কাল্টিভেটেড অভাৰ টাইম দেখিছে চ' ইণ্ডিভিজুৱেল একুৱায়াৰ এণ্ড ইনষ্টিল স্কিলছ ইন টু দেয়াৰ পাৰ্চনেলিটিজ থ্ৰু ভেৰিয়াছ এক্সপিৰিয়েঞ্চেছ এণ্ড লাৰ্ণিং প্ৰচেছেছ ৰাইট এতিয়া যদি স্কিলছৰ কথা আমি ভাৰতৰ লগত ৰিলেট কৰি চাওঁ ৰাইট চ' ইয়াৰ কি ষ্টেটাছটো আছে চ' স্কিল ডেভেলপমেণ্ট ইনিচিয়েটিভ এক্ৰছ দি কাণ্ট্ৰি এনকম্পাছ ভেৰিয়াছ পলিচিছ এণ্ড ফেচিলিটিছ চ' আমাৰ ভাৰতত যথেষ্টখিনি পলিচি ইণ্টাৰভেনশ্যন অনা হৈছে যাতে আমাৰ ভাৰতৰ লোকসকলক স্কিল প্ৰভাইড কৰিব পৰা যায় কিন্তু কথাটো হ'ল যদিও ইমানখিনি এভেইবিলিটি আছে বাট দেয়াৰ ছিগনিফিকেণ্ট চেলেঞ্জেছ আহেড যেনে ধৰক লেক অফ এৱেৰনেছ এমং দ্য পপুলেচ চ' মানুহসকলে নাজানি যে স্কিল কিয় প্ৰয়োজন ৰাইট চ' তেওঁলোকে সেই ট্ৰেডিশ্যনেল সেই মেথডটোতে থাকে যে নাই আমি এনেকৈয়ে চলিম ৰাইট কিনো এনেকৈ স্কিলছ এতিয়া সময় আছেই জানো সেই পাৰচেপশ্যনটো নাই So many individuals are unaware of the opportunities for skill enhancement, hindering their ability to benefit from these initiatives. Alright? So insights into India's skill development landscape joti ami sao. So yar pora ami jothesthokini data pam. So NEET youth mane ki hoy not in employment, education or training. Very important. So amar bharatot 1 in 5 young people are NEET, right? 1 in 5 young people are in need মানে তেওঁলোক কোনো ধৰণৰ এমপ্লয়মেণ্ট লাভ কৰা নাই কোনো ধৰণৰ এডুকেশ্যনত নাই আৰু কোনো ধৰণৰ ট্ৰেইনিঙত নাই দেখিছে চ' এইটো সাংঘাতিক কথা হৈ গ'ল চ' সেই ডেমোগ্ৰাফিক ডিভিডেণ্ডটো এনেই আমি আচলতে ৱেষ্ট কৰি আছোঁ হয়নে তেওঁ হয়তো নিজৰ ভাল ষ্টেণ্ডাৰ্ড অফ লিভিঙত আগবঢ়াব পাৰিলেহেঁতেন প্ৰডাক্টিভিটি দিব পাৰিলেহেঁতেন ইভেন আমাৰ ভাৰতৰ ইকনমিক কিছুমান কণ্ট্ৰিবিউশ্যন কৰিব পাৰিলেহেঁতেন বাট যিহেতু আমি দেখিছোঁ এনেকুৱা ধৰণৰ জ'নত আছে তেওঁলোক সেই ক্ষেত্ৰত বহুতখিনি সেই ডেমোগ্ৰাফিক ডিভিডেণ্ডটো লছ হৈ যায় পটেঞ্চিয়েলখিনি আচলতে লছ হৈ যায় ৰাইট চ' এমপ্লয়মেণ্ট ষ্টেটিষ্টিক্স ইন ইণ্ডিয়া যদি চাওঁ চ' আমাৰ ভাৰতত প্ৰায় 52% অফ ইণ্ডিয়াছ ৱৰ্কিং পপুলেশ্যন ইজ ছেল্ফ এমপ্লয়ড ৰাইট নিজে এমপ্লয় কৰি আছে হয়তো বিজনেছ আছে কাৰোবাৰ হয়তো কাৰোবাৰ এগ্ৰিকালচাৰ এক্টিভিটিছ আছে ৰাইট কোনোবা হয়তো ব্লগিঙত আছে ক্ৰিয়েটাৰ্ছ ইকনমিত আছে চ' 52% অফ দ্য ৱৰ্কিং পপুলেশ্যন ইজ ছেল্ফ এমপ্লয়ড দ্বিতীয়তে আনপেইড হেল্পাৰ যদি চাওঁ 18% অফ ইণ্ডিয়াছ ৱৰ্কিং পপুলেশ্যন আৰ আনপেইড হেল্পাৰ্ছ ৰাইট তেওঁলোকে ইমান হেল্প ইত্যাদি কৰে তথাপিও তেওঁলোকে কোনো ধৰণৰ পে নাপায় ৰাইট ইভেন আমি যদি চাওঁ হোম মেকাৰ্ছসকল হয়নে আমাৰ মাহঁতে তেওঁলোকে ইমান কাম কৰে ডেইলি কাম কৰি থাকে তেওঁলোকৰ কাৰণে কোনো ছানডে নাই তথাপিও তেওঁলোকৰ এনি টাইম কাম কৰাৰ স্বত্তেও কোনো ধৰণৰ পে'মেণ্ট তেওঁলোকে নাপায় হয়নে তাৰপিছত ৰেগুলাৰ চেলাৰী যদি চাওঁ 18% অফ ইণ্ডিয়াছ ৱৰ্কিং পপুলেশ্যন ৰিচিভ আ ৰেগুলাৰ চেলাৰী আৰু কেজুৱেলি এমপ্লয়ড যদি চাওঁ 30% অফ দ্য ইণ্ডিয়াছ পপুলেশ্যন আৰ কেজুৱেলি এমপ্লয়ড ঠিক আছে চ' ইয়াৰ পৰা যথেষ্টখিনি ডাটা আমি পালোঁ প্লাছ হিউমেন ৰিচ'ৰ্চ এণ্ড স্কিল ৰিকুৱাৰমেণ্ট যদি চাওঁ মিনিষ্ট্ৰী অফ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনৰশ্বিপ ৰাইট তেওঁলোকে এষ্টিমেট কৰিছিলে যে হিউমেন ৰিচ'ৰ্চ ৰিকুৱাৰমেণ্ট এট 109.73 মিলিয়ন ইমানখিনি আচলতে হিউমেন ৰিচ'ৰ্চৰ ৰিকুৱাৰমেণ্ট আছে ৰাইট আৰু ইনষ্টিটিউট অফ এপ্লাইড মেন পাৱাৰ ৰিচাৰ্চ তেওঁলোকে কৈছে এষ্টিমেটেড skilled manpower requirement at 291 million by 2022 মানে ইমানখিনিতো পোৱাই নাই নীতি আয়োগৰ মতে we have just 5% of our population who are skilled right চ' এইখিনি আমি ইনক্ৰিজ কৰিব লাগে আৰু স্কিল ডেভেলপমেণ্ট টাৰ্গেট এটা ছেট কৰা হৈছিলে চ' ইণ্ডিয়া স্কিল ৰিপৰ্ট অফ 2015 তেওঁলোকে কৈছে ইণ্ডিয়া নিড টু এচিভ এ টাৰ্গেট অফ স্কিলিং 150 মিলিয়ন পিপল বাই দ্য ইয়াৰ 2022 ৰাইট চ' সেইখিনি আছিলে কিছুমান টাৰ্গেটসমূহ বাট আমি দেখিছোঁ ইমানখিনি লাভ কৰিব পৰা নাই ৰাইট সেই এচিভ কৰিব পৰা নাই চ' এই ক্ষেত্ৰত কি কি ষ্ট্ৰেটেজিজ ল'ব পাৰি ফৰ দ্য স্কিল ডেভেলপমেণ্ট চ' ইয়াত খুব ধুনীয়া এটা কথা কৈছে SWOT এনালাইচিছ ৰাইট SWOT এনালাইচিছ কি হয় ইউজ বাই অৰ্গেনাইজেশ্যন টু এক্সেছ ষ্ট্ৰেংথ উইকনেছ অপৰচুনিটিজ এণ্ড থ্ৰেট আজি ছাপ'জ মই যদি কিবা নতুন স্কিল এটা ল'ব বিচাৰোঁ মই চাম মোৰ ষ্ট্ৰেংথসমূহ কি কি চ' মই পঢ়াই ভাল পাওঁ ফৰ এক্সাম্পল চ' সেই ক্ষেত্ৰত মোৰ কি কি উইকনেছ আছে যে কোনবোৰ এৰিয়া মই ভাল নাপাওঁ হয়নে চ' কেনেকৈনো মই পঢ়াই ভাল পাওঁ সেই গোটেইখিনি যদি মোৰ ষ্ট্ৰেংথসমূহ কি কি হয় কোনখিনি এৰিয়াত মই ভাল পাওঁ বা উইকনেছ কি হয় কোনখিনি মই নাজানো বা অপৰচুনিটিজ কি আছে ক'ৰবাত ভাল অপৰচুনিটিজ পাই আছোঁ নেকি বা আৰু কিবা থ্ৰেট আছে নেকি সেই গোটেইখিনি যদি মই এনালাইচিছ কৰি লওঁ চ' সেই ক্ষেত্ৰত মোৰ স্কিল একুৱায়াৰ কৰাত এটা ধুনীয়া দিশ মই পাই যাম ঠিক আছে
লগতে ইণ্টাৰনেল মবিলিটি প্ৰগ্ৰেমছ ৰাখিব লাগে, এনকাৰেজ এমপ্লয়িজ টু এক্সপ্ল'ৰ ডিফাৰেণ্ট ৰোলছ ফষ্টাৰিং এণ্ড এজাইল এণ্ড ক্ৰছ ফাংচনেল ৱৰ্কফৰ্চ, ৰাইট? চ' কিছুমান দেখিছে চাগে মাল্টিপাৰ্পাছ ষ্টাফ থাকে, তেওঁলোকে ডিফাৰেণ্ট ধৰণৰ ৰোলছ প্লে' কৰে, হয়নে? চ' তেনেকুৱা ধৰণৰ কৰিব পাৰি। আৰু লগতে টাইপছ অফ স্কিল ডেভেলপমেণ্ট যদি মই চাওঁ, দেৰ আৰ মষ্টলি 3 টাইপছ অফ স্কিল ডেভেলপমেণ্ট। সেয়া হৈছে আপস্কিলিং, শুনিয়ে থাকে চাগে আপস্কিলিং। আপস্কিলিং মানে কি হয়? ইম্প্ৰুভিং স্কিলছ ইন দ্য কাৰেণ্ট ৰোল। চে ফৰ এক্সাম্পল, আজি যদি মই টিচাৰ হয়, ঠিক আছে, চ' হয়তো যিমানখিনি ষ্টুডেণ্টছ আছে তেওঁলোক মোৰ লগত এংগেজ নহ'বও পাৰে, ৰাইট? মোৰ পঢ়োৱা ধৰণটো ভাল নাপাবও পাৰে। চ' সেই ক্ষেত্ৰত যদি মই মোৰ স্কিলছখিনি আৰু অকণমান ইম্প্ৰুভ কৰোঁ, মই যদি কিবা ট্ৰেইনিং ইত্যাদি লওঁ যে আৰু কেনেকৈ এংগেজিং কৰিব পাৰি, কেনেকৈ আমি এক্সাম্পলছবিলাক ল'ব পাৰোঁ, ৰাইট? যাতে আৰু বেছি লাইভলি কৰি তুলিব পাৰি দ্য ছেশ্যন, তেতিয়া সেইটো আপস্কিলিং কৰা হ'ব, অলৰাইট? তাৰপিছত হ'ব ক্ৰছ স্কিলিং। ক্ৰছ স্কিলিং মানে কি হৈছে? লাৰ্ণিং নিউ স্কিল ফৰ দ্য কাৰেণ্ট ৰোল। আজি যদি ফৰ এক্সাম্পল মই এটা মাৰ্কেটিং জবত আছোঁ বা এটা জব কৰি আছোঁ, সেই ক্ষেত্ৰত যদি মই আৰু কিছুমান নিউ স্কিলছ ৰৈ কিনি ভাবোঁ যে কেনেকৈ মাৰ্কেট এক্সপ্ল'ৰ কৰিব পাৰি, ৰাইট? যদি তেনেকুৱা ধৰণৰ কিছুমান মই নতুন স্কিলছ আনিব পাৰোঁ, হয়নে? মাৰ্কেটখন বুজিবলৈ কি কৰা উচিত, যে সিহঁতৰ ডিমাণ্ডছ কেনেকৈ মই ল'ব পাৰিম, এনালাইচিছ কেনেকৈ কৰিব পাৰোঁ, হয়নে? চ' তেতিয়া কি হ'ব? মোৰ ক্ৰছ স্কিলিং হ'ব। চ' মই আৰু মোৰ যিটো জব ৰ'লত আৰু বেছি প্ৰডাক্টিভিটি আনি দিব পাৰিম, হয়নে? চ' তেনেকৈ কি হ'ব? মোৰ চেলেৰিও আপগ্ৰেড হ'ব, ৰাইট? লগতে ৰিস্কিলিং। ৰিস্কিলিং মানে কি হৈছে? লাৰ্ণিং নিউ স্কিলছ টু মুভ ইন টু এ নিউ ৰোল, ৰাইট? এতিয়া যিহেতু AI আহি পৰিছে, চেট GPT আহি পৰিছে, চ' চেট GPTয়ে কি কৰে? ইনষ্টেণ্টলি আপোনাক এছে এখন লিখি দিব, ৰাইট? বহুত কিবা কিবি এইখিনি দিব, বহুত হেল্প কৰিব, এছিষ্ট কৰিব। চ' সেই ক্ষেত্ৰত কিছুমান জব ৰ'ল আছিলে, সেইখিনি এতিয়া লে অফ কৰি দিয়া হ'ব। চ' এতিয়া ৰিস্কিলিঙৰ প্ৰয়োজন। এতিয়ানো চেট GPT কেনেকৈ ভালকৈ কৰিব পাৰি, হয়নে? আপোনালোকে সেইকাৰণে দেখিবই চাগে য'তে ত'তে ধেৰ এডভাৰটাইজমেণ্ট আহি থাকে, ডাটা এনালিটিক্সৰ ক্ষেত্ৰতে হওক বা যি হওক, কাৰণ কিছুমান ৰোল গুচি যাব হয় নতুন জেনেৰেল টেকন'লজি অহাৰ পাছত, কিন্তু লগতে নতুন জবৰো সৃষ্টি কৰে, ৰাইট? এতিয়া সেই অপৰচুনিটিজখিনি গ্ৰেপ কৰিবলৈ উই নিড টু হেভ ৰিস্কিলিং উইদিন আৱাৰছেল্ফ। আমি ৰিস্কিল কৰিব লাগিব, সেই ট্ৰেডিশ্যনেল মেথডতে থাকিলে নহ'ব, ঠিক আছে? অলৰাইট। চ' অবজেক্টিভছ এণ্ড ইমপ্লিমেণ্টেশ্যন যদি চাওঁ, ইকুৱেল এক্সেছ হ'ব লাগিব, সকলোৱে যাতে পায় এক্সেছ এটা। দ্বিতীয়তে লেবাৰ মাৰ্কেট ইনফৰমেশ্যন ছিষ্টেম, আণ্ডাৰষ্টেণ্ডিং ছেক্টৰ স্পেচিফিক স্কিল গেপছ, ৰাইট? ছেক্টৰ স্পেচিফিকত কি কি স্কিল গেপ হৈ আছে, কি কথা, সেইখিনি যদি আমি ভালকৈ গম পাওঁ, চ' সেইখিনি আমি এড্ৰেছ কৰিব পাৰিম। লগতে ইকনমিক ডাইভাৰ্চিফিকেশ্যন, ফেচিলিটেটিং মুভমেণ্ট ফ্ৰম ল' প্ৰডাক্টিভিটি টু হাই প্ৰডাক্টিভিটি ছেক্টৰ্ছ। আৰু ফিউচাৰ স্কিল যদি চাওঁ, anticipating future skill requirement and providing targeted education and training, alright? এইখিনি আমি কৰিব লাগিব। চ' ইয়াত ৱে এহেড এটাও দিয়া হৈছে, এম্ব্ৰেছিং লাইফ লং লাৰ্ণিং। আমাৰ কিছুমান এনেকুৱা নোশ্যন থাকে, ইমানখিনি পষ্ট গ্ৰেজুৱেট কৰি ল'লোঁ, হ'ল আৰু সমাপ্ত ইয়াতে, আৰু কিনো পঢ়িব লাগিছে, আৰু পঢ়িবলৈ নাই। সেইটো কথা নহয়, আমাৰ পৃথিৱীখনত ইমানখিনি জানিবলগীয়া বস্তু আছে, সেইটো এটা লাইফ লং লাৰ্ণিং হয়, ৰাইট? এতিয়া আমি দেখিছোঁ কিছুমান বৃদ্ধ লোকসকল, এনেকুৱা নোশ্যন আহিছিলে যে ভাৰতত যিটো বৃদ্ধ লোকসকলৰ পপুলেশ্যন কেইটামান বছৰৰ পাছত বহুত বেছি বৃদ্ধি পাই যাব। সেই ক্ষেত্ৰত যিহেতু তেওঁলোক ৱৰ্কিং পপুলেশ্যন নহয়, বেছি ডিপেণ্ডেণ্ট হ'ব, তেওঁলোকৰ কি হ'ব? চ' নতুন পলিচি ইণ্টাৰভেনশ্যনছ আনিব লাগে। বাট আমি দেখিছোঁ এতিয়া নতুনকৈ এটা ধুনীয়া কমিউনিটি বেছ হৈছে, ৰাইট? চ' তেওঁলোকে কি কৰিছে? ভ্লগিং ইত্যাদি কৰিছে, তেওঁলোকেও নতুনকৈ শিকিছে মোবাইলটোনো কেনেকৈ চলাব লাগে, হয়নে? চ' তেওঁলোকেও এংগেজ হৈ আছে, ধুনীয়াকৈ ফুৰিছে, সেইবিলাক দেখাইছে। চ' সিহঁতৰ নিজৰে এটা কমিউনিটি ছেটআপ হৈছে, দেখিছে? চ' যে সিমানতে ৰখি গ'ল তেনেকুৱা নহয়, এতিয়া টেকন'লজি তেওঁলোকে এম্ব্ৰেছ কৰিছে, নতুনকৈ সেই প্লেটফৰ্মখন লৈ পৰিছে, ৰাইট? চ' তেনেকুৱা হ'ব লাগে। আমি সদায় এটা জেগাতে সীমিত থাকিব নহয়, আমি আচলতে এনলেছ হয়, ৰাইট? চ' সময়ৰ লগে লগে আমি ঢাল খাবই লাগিব। লগতে এনহেন্সিং এডুকেশ্যন ছিষ্টেম। চ' এডুকেশ্যন ছিষ্টেম ট্ৰেডিশ্যনেল মেথডত চলালেই নহ'ব। ফৰ ডেট ৰিজন আমাৰ ভাৰতে লৈ আনিছিলে NEP, ৰাইট? চ' ইয়াত কি হ'ব? প্ৰেক্টিকেল বেছড লাৰ্ণিং হ'ব, ৰাইট? লগতে তাত ভকেশ্যনেল ট্ৰেইনিং ইত্যাদি প্ৰভাইড কৰা হ'ব। চ' এটা হোল নিউ আচলতে স্পেয়াৰ আনি দিব এইটোতে এডুকেশ্যন ছিষ্টেম। লগতে লজিকেল ৰিজনিং হওক বা যি হওক তেনেকুৱা ধৰণৰ শিকাব তেওঁলোকক, ৰাইট? তাৰপিছত লেভাৰেজিং টেকন'লজি। চ' ইমান বেছি টেকন'লজিছ আহিছে, সেইকাৰণে আমি ইউটিলাইজ অনলাইন কৰ্চেছ হওক, ৱেবিনাৰ্ছ হওক, ভাৰ্চুৱেল ৱৰ্কশ্বপ হয়, টু মেক লাৰ্ণিং এক্সেচিবল এণ্ড ফ্লেক্সিবল। লগতে যিখিনি PPP মডেল, পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ, এইখিনিও আমি এম্ব্ৰেছ কৰিব লাগে, সিহঁতক কোঅপাৰেশ্যন আমি বিচাৰিব লাগে, যাতে আমি স্কিল প্ৰভাইড কৰাত আৰু হেল্প কৰিব পাৰোঁ, ঠিক আছে? অলৰাইট। চ' বেছড অন দিছ টপিক এটা মেইনছ পাৰ্চপেক্টিভ প্ৰশ্ন লৈ অনা হৈছে, কাইণ্ডলি এই কুৱেশ্যনটো এটেম্প্ট কৰিব।
evaluate the impact of technological advancement on employment patterns over the last 2 decades. How has this changed the nature of work and the skills required? So to 10 marks within 150 words আপোনালোকে প্ৰেক্টিছ কৰিব পাৰে। Moving forward, আমাৰ next topic টো লোৱা হৈছে the Assam Tribunal পৰা India's cyber security fears. এটা significant বিষয় হয় আমাৰ মেইনছ পাৰ্সপেক্টিভ আমি যদি চাওঁ GS পেপাৰ 3 খুদাৰ যথেষ্টখিনি probability আছে। Alright, so first current context to বুজো। The essence of the editorial revolves around the critical importance of cybersecurity in context of India's growing digital landscape and significant threat posed by the cyber attacks, right? So yet guti cyber security related kothakini yat dangi dhorise, right? Kod threats hoise kenoka dhonor cases hoisile recently amar bharatot, so he khetot ki ami kora usit ei guti ekhini kotha yat dangi dhorise, all right? So introduction to cyberspace. Cyberspace ki hoy? So cyberspace is a digitally interconnected environment linking diverse computer system, creating a dynamic virtual realm. দেখিছে? So এয়া হৈছে ক্লাউড, ইয়াৰ ৰিলেটেড বিভিন্ন ধৰণৰ মানুহৰ ফোন থাকে, ল্যাপটপ থাকে, ট্যাবছ থাকে, ৰাইট? সব ইটো ইটোৰ লগত কানেক্টেড হৈ আছে। সে ফৰ এক্সাম্পল আজি কোনোবা যদি এই জেগাটোকাত বহি কাৰোবাৰ মোবাইল ফোন যদি ভাল তেওঁলোকৰ সিকিউৰিটি নাই, হয়নে? সেইখিনি হেক কৰিব পাৰিব উইথ দিছ ক্লাউড সিস্টেম। দেখিছে? So কিমান বেছি vulnerability হৈ আছে। Cyberspace accessibility makes it highly susceptible to cyber threats, very important cyber threats হৈ থাকে, emphasizing the need for robust protection to maintain national security and integrity, very important. এতিয়া কিছুমান যদি ভাৰতৰ তথ্যসমূহ আছে যিখিনি একেবাৰে classified and secret হয়, but cyber security threat আনিকিনি যদি বেলেগ আমাৰ শত্ৰু দেশ for example চাইনা হওক, তেওঁলোকে যদি এইখিনি আমাৰ সিকিউৰিটি যিখিনি সিক্ৰেসি আছে সেইখিনি যদি এনক্ৰোচ কৰিবলৈ চেষ্টা কৰে, সো আমাৰ ভাৰতৰ সিকিউৰিটি ক্ষেত্ৰত বহুতখিনি ভালনাৰেবিলিটি আহি পৰে। দেখিছে? সো কিমান বেছি সিগনিফিকেন্ট হয় যাতে আমি সাইবার স্পেসটো সিকিউৰড কৰি ৰাখিব লাগে, ৰাইট? সো সাইবার ডিপ্লোমেসি ন্যাশনাল সিকিউৰিটি খুব টক অফ দ্য টাউন হৈ আছে, যিহেতু আমাৰ ভাৰতে ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰেমটো লঞ্চ কৰিছিলে ইন দ্য ইয়াৰ 2015। So India had made significant strides towards becoming a digitally empowered society and economy, right? Even DPI আমাৰ establish কৰা হৈছে, আৰু আমি যদি চাওঁ পেমেন্ট ক্ষেত্ৰত আমাৰ আছে UPI হওক, ফোন পে হওক, right? আধাৰ আছে, লগতে আমি যেতিয়া কোৱিন পৰ্টেলত আমি ভ্যাকচিন লৈছিলোঁ তেতিয়া আমাৰ বহুতখিনি ডাটা তাত আছিলে, আৰু আমি দেখিছোঁ কেনেকৈ 81 crore of our data were been leaked, right? So এইখিনি বহুতখিনি vulnerabilities লৈ আনে, হয়নে? So with increasing significance of internet governance and cyber security, cyber diplomacy has become a central focus in global foreign policy, very important. এই যেটো টার্ম পাইছে cyber diplomacy, সেই ক্ষেত্ৰত আমি এনেকুৱা টার্মবিলাক আমাৰ এছেট হওক বা এনসাৰটো লিখিব পাৰোঁ, ৰাইট? সাইবাৰ ডিপ্লোমেসি, যিহেতু ইমান বেছি সাইবাৰ সিকিউৰিটি প্ৰবলেমছ আহি আছে, আমি যদি বেলেগ এখন কান্ট্ৰিৰ লগত সহযোগ কৰিব পাৰোঁ, কেনেকৈ আমি সাইবাৰ ক্ষেত্ৰত সাইবাৰ স্পেস ক্ষেত্ৰত সিকিউৰ ৰাখিব পাৰোঁ, কোঅপাৰেশ্যন যদি বিচাৰিব পাৰোঁ, ৰাইট? ৰিগাৰ্ডিং ডিপ্লোমেসি, সো এইখিনি কথা আমি ক'ব পাৰিম, ৰাইট? So cyber threats দেখা পোৱা গৈছে, cyber attacks can originate from anywhere in the world, right? দেখিছে anywhere in the world, হেতু বেছি threatening হয়, কাৰণ কিছুমান বহুত আমি দেখিছো extreme level of hackers থাকে। So in target multiple victims simultaneously and exploit internet anonymity, making them difficult to trace, right? So anonymity যেহেতু থাকে, কোনে কৰিছে আমি গম নাপাওঁ, IP address হয়তো চেঞ্জ কৰি বা VPN ইউজ কৰি কিনে তেওঁলোকে হ্যাক ইত্যাদি কৰে, সো সেই ক্ষেত্ৰত বহুতখিনি ইস্যুজ আহি পৰে, right? ইয়াৰ যেটো ইম্প্যাক্ট আমি দেখো যে cyber attacks can severely affect critical digital infrastructure, leading to financial losses, data breaches and disruptions in essential service, very important, right? Cyber attacks of ফলত যিখিনি critical digital infrastructure থাকে, যেনে ধৰক আমাৰ security forcesৰ কিছুমান classified information থাকিব, লগতে আমাৰ বেংক হওক বা আমাৰ ইকনমিক ক্ষেত্ৰত কিছুমান ডাটা ইত্যাদি থাকিব, বা বেংকৰে হওক, সেইখিনি যদি তেওঁলোকে এনেকে এটেক কৰি থাকে, সো হেতুৱে বহুতখিনি ডিসৰাপশনস আনি দিব, ৰাইট? এসেনশিয়াল সার্ভিস ডেলিভারি ক্ষেত্ৰতে হওক, দেখিছে? সো কিমান বেছি ইম্প্যাক্ট হৈ পৰিব। So cyber security threats in India আমি বহুতবাৰ ফেস কৰিছো। India faces various cyber security risks including financial fraud হওক, identity theft হওক, phishing, ransomware attacks etc. এইখিনি আমি দেখিয়ে থাকো, দৈনন্দিন জীৱনত হৈ থাকে। ইনফ্যাক্ট আমাৰ অসমত মৰিগাঁও জিলাত তাত বহুতে আসলে এনেকুৱা ধৰণৰ সাইবাৰ ক্ৰাইম বা সাইবাৰ থ্ৰেট এনেকুৱা হ্যাকিং বা এইবিলাকৰ লগত জড়িত হৈ আছে, ৰাইট?
তেওঁলোকে বহুত ফেক পেন কাৰ্ড ইত্যাদি উলিয়াই মেলি কি কৰে ফাইনেন্সিয়েল ফ্ৰড ইত্যাদি কৰি থাকে দেখিছে লগতে জামতাৰা কথাটো শুনিছেই চাগে নিশ্চয় চ' ষ্টেট স্পন্সাৰ্ড এটেক হৈ পৰে লগতে চ' ইণ্ডিয়া ফ্ৰিকুৱেণ্টলি এনকাউণ্টাৰ চাইবাৰ এছল্টছ ফ্ৰম ষ্টেট স্পন্সাৰ্ড এক্টাৰ্ছ দেট ইজ আমাৰ চাইনাই যথেষ্টখিনি এনেকুৱা ধৰণৰ state sponsored attacks কৰি থাকে particularly from neighboring countries aiming to steal sensitive data যিটো মই কৈছো কিছুমান sensitive data থাকে disrupt infrastructure or engage in espionage right spy কৰি থাকে তেওঁলোকে so tensions with neighboring countries especially China spills over into the digital domain making India vulnerable to cyber attacks বহুতখিনি হৈ থাকে in fact আপোনালোকে মনত আছে চাগে ভাৰতে 22টা মান এপ চাইনাৰ হয় সেইখিনি বেন কৰিছিলে টিকটকো আছিলে তাৰ লগতে জড়িত টিকটকৰ পৰা তেওঁলোকে বাৰে চাইবাৰ এটেক্স ইত্যাদি কৰি থাকে ৰাইট গোটেই ইনফৰমেশ্যন লিক কৰি থাকে তেওঁলোকে স্পাই কৰি আছিলে উইথ ছাচ প্লেটফৰ্ম ৰাইট চ' ইয়াত কিছুমান চাইনিজ চাইবাৰ অপাৰেশ্যনছ দেখা পোৱা গৈছে চ' চাইনা ষ্টেট স্পন্সাৰ্ড চাইবাৰ ইউনিটছ এণ্ড ৰবাৰ্ছ চাইবাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প'ষ্ট আ ছিগনিফিকেণ্ট থ্ৰেট টু ইণ্ডিয়া চাইবাৰ ছিকিউৰিটি চ' তেওঁলোকে চাইবাৰ এছপিয়নেজ কৰে যিহেতু মই কৈছোঁ স্পাই কৰি থাকে So Chinese group target Indian government entities, critical infrastructure and private sectors to extract sensitive information and compromise national security, right? So ikini bahut issues ase. Logote critical infrastructure attack korisile apole nichhoy hunisile Mumbai blackout kotha and recently ami dekhisilu Ladakh hotu teoloke enoka attack korisile power grids samuho দেখিছে so Chinese hackers have targeted India's power grid telecommunication and financial system posing threat to economic stability and public confidence দেখিছে so কিমান কিনি ইস্যু হৈ পৰিছে এই ক্ষেত্ৰত নোটেবল সাইবাৰ ইনসিডেন্ট যদি চাও সাইবাৰ সিকিউৰিটি ৰিলেটেড কিবা প্ৰশ্ন সুধিলে আমি এই ইনসিডেন্টস সমূহৰ কথা ক'বই লাগিব ঠিক আছে সো এইখিনি আপোনালোকৰ এনসাৰটো গ্ৰেভিটি লৈ আনিব সো 2022 চনত কি হৈছে ৰেকৰ্ডেড ফিউচাৰ ৰিপৰ্টেড চাইনিজ হ্যাকাৰ্স টাৰ্গেটিং ইণ্ডিয়াছ পাৱাৰ গ্ৰিড ইন লাডাখ পটেনশিয়ালি প্ৰিপেয়াৰিং ফৰ ফিউচাৰ সাবটেজ দেখিছে সো যিখিনি আমাৰ ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ সমূহৰ পাৱাৰ গ্ৰিডছ হক এইখিনি তেওঁলোকে হ্যাক কৰিবলৈ চেষ্টা কৰি আছে লগতে যিটো মুম্বাই ব্ল্যাকআউট হৈছিলে 2020 চনত হেতু এটা ডাঙৰ ইস্যু হৈ পৰিছে যিটো শ্যাডো প্যাড তেওঁলোকে ইউজ কৰি গোটে আমাৰ পাৱাৰ গ্ৰিড সমূহক হ্যাক কৰি লৈছিল দেখিছে সো বাৰে সেইখিনি চাইনাৰ পৰা স্পন্সৰ কৰা হৈছে সেই হ্যাকাৰ্স খিনি ৰাইট সো এইখিনি ইস্যুস আছে লগতে F30 অপাৰেশন এটো APT30 অপাৰেশন যেটো হয় দ্যাট ইজ দিস ডিকেড লং এছপিয়নেজ ক্যাম্পেইন ৰাইট একেবাৰে স্পাই কৰি থাকে আপোনালোকে দেখিছে চাগে কিছুমান ফটো এডিটিং এপছ থাকে ৰাইট বা যিখিনি চাইনাৰ পৰা আনা মোবাইল ফোনে হক ৰাইট সেইখিনিত আসলে বহুতখিনি security issues ase bli koa hoise so it does target Indian networks focusing on geopolitical issues relevant to China such as border dispute and naval activities right ইয়াৰ লগতে আমি দেখিছো disinformation campaigns চলে so China uses coordinated disinformation efforts to shape narratives manipulate public opinion and influence political discourse within India very important so এইটো বহুতখিনি ক্ষেত্ৰত দেখা পোৱা গৈছে কি কৰে তেওঁলোকে যেহেতু তেওঁলোকৰ ওচৰত সাইবাৰ থ্ৰেট কৰিবলে বহুতখিনি তেওঁলোকৰ ওয়ে আছে ৰাইট সো তেওঁলোকে কি কৰে এনেকা ডিসইনফৰমেশন ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰে ৰাইট সো কিছুমান হয়তো এনেকা ফেক নিউজ দিব পাৰে প্ৰপাগান্ডা চলাব পাৰে সো যি সকল মানুহে আজিকালি দেখিছো পোষ্ট ট্ৰুথ সোসাইটি হৈ গৈছে তেওঁলোকে একেবাৰে টলিত গৈ কিনো হৈছিলে দাঠি মেলি নাচায় হয়নে সো যি দেখিছে সেইখিনিয়ে ভাবে যিহেতু সবৰে হাততে আমি দেখিছো ফোন আছে সো যাৰ হাতত ফোন আছে সবৰে এটা নিজৰ পারসেপশন থাকে তাত যদি তেওঁলোকে এনেকুৱা ধৰণৰ কিছুমান ইস্যুস দেখে বা ভিডিওস বনাই দেখুৱা হয় যে এনেকুৱা হৈ আছে এইটো জেগাত এইটোহে হৈ আছে ৰাইট সো হেতু কি কৰে মানুহৰ মনত ম্যানিপুলেট কৰি দিয়ে ৰাইট ব্ৰেইন ওয়াশ কৰি দিয়ে সো কি কৰে শেপ নাৰেটিভস সো ইয়াত দেখিছে চাগে প্ৰক্সি ওয়াৰ কৰি থাকে ৰাইট ইটা ধৰক আমাৰ ভাৰতখন ইকনমিক্যালি গ্ৰো কৰিবলৈ কি লাগিব এটা ষ্টেবল এনভায়ৰনমেন্টৰ প্ৰয়োজন ৰাইট তেতিয়াহে বেলেগ দেশৰ পৰা ইনভেষ্টমেন্ট আহিব লগতে ইয়াত ধুনিয়াকে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ সমূহ ধুনিয়াকে গঠন হ'ব হয়নে কিন্তু ইন্টাৰনেলি যদি কল ডিস্টার্ব হৈ থাকে যেনেকে নাক্সালস হক হয়নে তেওঁলোকে একেবাৰে ষ্টেটক ভালে নাপায় তেওঁলোকে যি কইলো ভাল নাপায় কেলে ভাল নাপায় কাৰণ তেওঁলোকক কিছুমান ম্যানিপুলেট কৰা হৈছে হয়নে সো এইবিলাক ইম্পৰ্টেন্ট হয় এনেকে আসলে ডিসইনফরমেশন ক্যাম্পেইনস ইত্যাদি চলোৱা হয় আৰু বহুতখিনি বটস ইউজ কৰে তেওঁলোকে ৰাইট কমেন্টটো জিটি লিখি দিব সো তেনেকে মানুহৰ পারসেপশনস হলনি হৈ পৰে ৰাইট সো এনেকুৱা ধৰণৰ প্ৰক্সি ওয়াৰ তেওঁলোকে চলায়ে থাকে
ৰাইট যাতে ভিতৰৰ পৰা ইণ্ডিয়াখনক আচলতে ইনবেলেঞ্চ কৰি দিওঁ আৰু পাছত ডেভেলপমেণ্টেল এক্টিভিটিজৰ হেম্পাৰ হওক ৰাইট চ' এই ক্ষেত্ৰত ইণ্ডিয়াই কি কৰা উচিত বা কি ৰেছপন্স কৰিবলৈ আছে চ' ইণ্ডিয়ান কম্পিউটাৰ ইমাৰ্জেঞ্চি ৰেছপন্স টীম এটা আছে ডেট ইজ CERT-IN চ' দিছ ইজ নেশ্যনেল এজেঞ্চি ৰেছপন্সিবল ফৰ চাইবাৰ ছিকিউৰিটি ইনচিডেণ্ট ৰেছপন্স ৰাইট চ' ভেৰি ইম্পৰ্টেণ্ট আমাৰ যেতিয়া চাইবাৰ ছিকিউৰিটি ৰিলেটেড কিবা প্ৰশ্ন সুধিলে আমি এইখিনি কথা ক'ব পাৰিম CERT-IN-ৰ কথা CERT-IN provides advice and assistance to organizations that have been victims of cyber attacks right লগতে ডিফেন্স এজেঞ্চি চাইবাৰ এজেঞ্চি আনা হৈছে এইটো বহুত ইম্পৰ্টেণ্ট হয় যেহেতু মই কৈছোঁ মিলিটাৰী হওক বা ছিকিউৰিটি অফ আৱাৰ নেশ্যন ইজ আউটমষ্ট ইম্পৰ্টেণ্ট ৰাইট ফৰ ডেট পাৰ্পাছ যদি ক্লাছিফাইড ইনফৰ্মেশ্যনবিলাক লিক হয় বহুত বেছি আচলতে ক্ষতিগ্ৰস্ত হৈ পৰিব সেই ক্ষেত্ৰত দিছ ইজ এ ট্ৰাই ছাৰ্ভিচ এজেঞ্চি দেখিছে ট্ৰাই ছাৰ্ভিচ এজেঞ্চি ফৰ্মড ইন দ্য ইয়াৰ 2018 that is responsible for protecting India's critical military infrastructure from cyber attacks right so এটা military infrastructure ক্ষেত্ৰত এইটো ডিফেন্স চাইবাৰ এজেঞ্চিয়ে সম্পূৰ্ণৰূপে protect কৰিব right so the defense cyber agency is tasked with range of activities including threat detection right threat detection কৰাত সহায় কৰিব incident response and offensive cyber operation very important right so এইখিনি কথা আমি মেনশ্যন কৰিবই লাগিব লগতে নেশ্যনেল চাইবাৰ ছিকিউৰিটি পলিচি এটা অনা হৈছিলে 2013ত চ' দিছ পলিচি আউটলাইনছ গভৰ্ণমেণ্ট এপ্ৰ'চ টু চাইবাৰ ছিকিউৰিটি এণ্ড ছেটছ আউট আ নম্বৰ অফ মেজাৰ্ছ টু ইম্প্ৰুভ ইণ্ডিয়াছ চাইবাৰ ডিফেন্সেছ ৰাইট এইখিনি কথা আপোনালোকে ক'ব পাৰে ইয়াৰ লগতেও কিছুমান প্ৰ'এক্টিভ মেজাৰ্ছ লোৱা বহুত ইম্পৰ্টেঞ্চ আছে বুলি এডিটৰিয়েলটোত কৈছে যেনে ধৰক টেকনিকেল এভিডেঞ্চ এতিয়া চাইনাই যে যিহেতু ষ্টেট স্পন্সাৰ্ড হেকাৰ্ছ ইউজ কৰি চাইবাৰ এটেক্স কৰি আছে আমাৰ ভাৰতত সেই ক্ষেত্ৰত আমি টেকনিকেল এভিডেঞ্চ যদি আমাৰ হাতত থাকে চ' এইখিনি আমি দেখাব পাৰিম ৰাইট এতিয়া যিহেতু আমাৰ ওচৰত সেইখিনি নাই চ' বাৰে বাৰে তেতিয়া আমি চাইনাক ক'লেও তেওঁলোকে মানি নলয় এতিয়া যদি আমাৰ ওচৰত টেকনিকেল এভিডেঞ্চ আছে সেইখিনি আমি যদি বিশ্ব দৰবাৰত ক'ব পাৰোঁ চ' বহুতখিনি চাইনাই এলাৰ্ট হৈ যাব ৰাইট তেওঁলোকে এনেকুৱা ধৰণৰ এক্টিভিটিছ নকৰে বাট যিহেতু টেকনিকেল এভিডেঞ্চে আমাৰ প্ৰকিউৰ কৰিবলৈ সিমানখিনি সামৰ্থ্য নাই চ' সেইখিনি অসুবিধা হৈ পৰিছে চ' উইথ নিড আ টেকনিকেল এভিডেঞ্চ ৰাইট ইণ্ডিয়া শুড প্ৰভাইড টেকনিকেল এভিডেঞ্চ এট্ৰিবিউটিং চাইবাৰ এটেক্স টু চাইনিজ ষ্টেট স্পন্সাৰ্ড হেকাৰ্ছ দ্বিতীয়তে মনিটৰিং মেকানিজমক খুব প্ৰয়োজন হৈ পৰিছে চ' আমাক establish a dedicated mechanism to monitor offensive operation and link incident to broader cyber espionage campaign ঠিক আছে so এইখিনি কৰা উচিত লগতে indigenous solutions লাগে right so develop indigenous cyber security solution to reduce dependence on Chinese reports and enhance national cyber security capabilities মই যেহেতু কৈছো বহুতখিনি আসলে Chinese products বিলাক কম দাম থকাৰ কাৰণে আমাৰ ভাৰতত ইভেন আপোনালোকে CC কেমেৰাও যদি চাই দেখিব সেইবোৰ চাইনাৰ পৰা ইম্পৰ্ট ৰাইট কম দামতে পাই যোৱা হয় ফোনছ হওক হয়নে চ' এইবিলাক কিন্তু বহুত ইছ্যুজ আছে আমি এনেকুৱা ধৰণৰ ইণ্ডিজিনিয়াছলি আসলে বনাবলৈ আমাৰ ভাৰততে আমি বনাব লাগিব হয়নে আৰু ফোনবিলাক যদি আমি চাওঁ উই শুড বি ভেৰি কেয়াৰফুল কি হৈ আছে কেনেকুৱা ধৰণৰ এপ আমি ইউজ কৰোঁ ৰাইট চ' এনেকৈ আমি বহুতক আচলতে বিচলিত কৰি তোলে লগতে চাওক চাইনা ইমানকৈ যে এইবিলাক কৰিব পাৰিছে চাইবাৰ এটেক কিয় বিকজ দে হেভ দেয়াৰ অ'ন ইণ্ডিজিনিয়াছ এপ্লিকেশ্যনছ এতিয়া আমি যেনেকৈ ইউটিউব চাওঁ ৰাইট চ' চাইনাৰ কিন্তু ইউটিউব তেওঁলোকে এক্সেছ নকৰে তেওঁলোকৰ নিজৰ ইউটিউবৰ নিচিনা নিজৰ এটা এপ আছে তাতে তেওঁলোকে এইবিলাক চাই ফেচবুক হওক টুইটাৰ হওক তেওঁলোকে ইউজ তেনেকৈ নকৰে হয়নে ৱেষ্টৰ তেওঁলোকৰ নিজৰ ইণ্ডিজিনিয়াছলি বিল্ড হোৱাখিনিতহে কৰে চ' এইবিলাকৰ পৰা তেওঁলোকে বেছি অকণমান এক্সেছটো পাই গৈছে যাতে হেক কৰিব পাৰে আৰু ইণ্টাৰেষ্টিংলি চাইনাই এনেকুৱা ধৰণৰ গেমো তেওঁলোকে স্পন্সাৰ কৰে য'ত আচলতে তেওঁলোকে চাই কোনে কিমান মিনিটৰ ভিতৰত বা কিমান ছেকেণ্ডছৰ ভিতৰত হেক কৰিব পাৰে ৰাইট চ' এনেকুৱা ধৰণৰ গেমো তেওঁলোকে পাতে দেখিছে চ' কিমান লেভেলত তেওঁলোক গৈছে চ' সেই ক্ষেত্ৰত আমাৰ ইণ্ডিয়া যিহেতু আমি এক্সেচিভলি উই আৰ ডিপেণ্ডেণ্ট অন দ্য ৱেষ্ট এপ্লিকেশ্যনছ ইউটিউব হওক ৰাইট এতিয়া চাওক টিকটক যেতিয়া বেন হ'ল বহুত ইউথসকল তেওঁলোকতো টিকটকৰ ওপৰত ভিত্তি কৰি কিনে নিজৰ লাইভলিহুডটো চলাই আছিলে ৰাইট চ' ইমানখিনি মই নাজানো কেনেকৈ চলে বাট এইটো জানো যে ধৰক যিমান ভিউজ আহে তেনেকৈ তেওঁলোকে কিছুমান আৰ্নো কৰে চ' হঠাৎ বেন কৰি দিয়াৰ ফলত তেওঁলোকৰ গোটেই লাইভলিহুডটো তাতে ষ্টেগনেণ্ট হৈ গ'ল ৰাইট আৰু লগতে আমি দেখিছোঁ বহুতখিনি ক্ৰিয়েটাৰ্ছ ইকনমি ইউটিউবৰ পৰা চলি আছে বা ইনষ্টাগ্ৰামে হওক ৰাইট সেইখিনিত তৎক্ষণাত যদি বেন লগাই দিয়ে বা ইমান বেছি ডিপেণ্ডেণ্ট হোৱাৰ কাৰণে কিবা যদি ইছ্যু হয়
সেই ব্যক্তিজন যোন আচলতে জড়িত হৈ আছে উইথ ছাচ ক্ৰিয়েটাৰ্ছ ইকনমি তেওঁলোকৰ লাইভলিহুড ডিছৰাপ্ট হৈ যাব ৰাইট চ' ইট ইজ হাই টাইম যে আমি নিজৰ ইণ্ডিজিনিয়াছলি এনেকুৱা কিছুমান এপ্লিকেশ্যনছ ডেভেলপ কৰোঁ ৰাইট যেনেকৈ ধৰক টুইটাৰৰ ক্ষেত্ৰত আমাৰ এক্স এতিয়া যিহেতু টুইটাৰটো এক্স হৈ পৰিছে আমাৰ ভাৰততো তেনেকুৱা ধৰণৰ চিমিলাৰ প্লেটফৰ্ম আহিছে ডেট ইজ কু ৰাইট চ' তেনেকুৱা ধৰণৰ আৰু আমাৰ ডেভেলপ কৰা উচিত এইখিনি কথা আপোনালোকে ক'ব পাৰে ৰাইট আৰু লগতে এই এডিটৰিটো এটা ধুনীয়া কনক্লুজন দিয়া হৈছে সেইখিনি কথা আমাৰ এনচাৰটো আমি লিখিব পাৰোঁ Safeguarding cyberspace is crucial for protecting national interest and maintaining national security. With the increasing integration of digital platforms in diplomacy, commerce, and communication, robust cybersecurity measures and proactive policies are essential to counter cyber threats effectively. Right? So, ekini jodi apnaloke just yar essence to lobo pare. So, conclusion or ekini dibo pare. All right? So, based on this topic, at a mains perspective, prashno agbohua hoise, evaluate the cybersecurity challenges faced by developing countries and propose strategies for building their cybersecurity capabilities and resilience. So, it 15 marks of question hoy within 250 words, apnaloke practice koi sabo pare. ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে অলৰাইট সো এইখিনিয়ে আসলে আজি আমাৰ টপিক সমূহ আই হোপ ইট ইজ বেনিফিশিয়াল আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত দিবলৈ নাপাহৰিব টিল দেন বাই বাই